আজি আমাৰ সন্মানীয় কামৰূপ জিলাৰ বিধায়কসকলৰ উপস্থিতিত অসম পুলিচৰ ডিজিপিকে আদি কৰি আমাৰ এছ পি সকলোৰে উপস্থিতিত আজি আমি কামৰূপ জিলাৰ নতুন আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ আধাৰশিলা কৰিলোঁ। প্ৰায় 3,60,00,000 টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া এই কাৰ্যালয় 18 মাহৰ পৰা 2 বছৰৰ ভিতৰত প্ৰস্তুত হৈ উঠিব বুলি মই আশা কৰোঁ। পলাশবাৰীত আমি এখন আদৰ্শ থানা নিৰ্মাণ কৰিব খুজিছোঁ, য'ত থানাৰ ষ্টাফৰ যাতে 100% কোৱাটাৰ থানাতে থাকে, যাতে তেওঁলোক বাহিৰত যাব নালাগে। এটা যদি প্ৰচেষ্টা আমাৰ সফল হয়, তেতিয়াহ'লে পৰৱৰ্তী থানা সময়ত আন থানাবিলাকতো আমি এই ব্যৱস্থা আনিব পাৰিম। ৰাজ্যত আমি 5টা নতুন কমাণ্ডো বেটেলিয়ন নিয়োগ হৈছিল যোৱা বছৰ। তেওঁলোকে যোৱা এটা বছৰ আৰ্মি ট্ৰেইনিং লৈ আছে, যেনেকৈ আৰ্মি ল'ৰাই ট্ৰেইনিং লয় তেনেকৈ তেওঁলোকেও লৈ আছে। অহা ডিচেম্বৰ মাহত আমি তেওঁলোকক পুলিচত অন্তৰ্ভুক্ত কৰিম আৰু খুব প্ৰফেচনেলি খুব হাই ষ্টেণ্ডাৰ্ডৰ কমাণ্ডো বেটেলিয়ন 5টা আমি পাম। ই অপৰাধ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত আমাক যথেষ্ট সহায় দিব। আউটপোষ্টবিলাক থানালৈ বঙাইগাঁৱত আৰক্ষী অধীক্ষকসকলৰ সন্মিলনীত আমি এটা সিদ্ধান্ত লৈছোঁ যে অসমত আউটপোষ্ট শব্দটো নাথাকিব, কাৰণ আউটপোষ্টৰ প্ৰশাসনিক ক্ষমতা নাথাকে। গতিকে প্ৰয়োজনৰ ওপৰত ভিত্তি কৰি আমি প্ৰতিটো আউটপোষ্টক থানালৈ ৰূপান্তৰ কৰাৰ বাবে চেষ্টা কৰিছোঁ। হয়তো যিমান আউটপোষ্ট আছে সিমান থানা নহ'ব, কিন্তু অন্ততঃ 75% আউটপোষ্ট থানা হ'ব। তাৰপিছত আৰু আউটপোষ্ট বুলি বা পেট্ৰল পোষ্ট বুলি কোনো কনচেপ্ট নাথাকে। আমাৰ বহুতবিলাক কাম চলি আছে চাইবাৰ ক্ৰাইমৰ ওপৰত, আৰু চাইবাৰ ক্ৰাইম যোৱা 2 বছৰত কমিছে। মই মাত্ৰ ৰাইজক এটাই অনুৰোধ কৰিম যে 100 টকা কোনোবাই দিম বুলি কিবা এটা ক'লেই ফোনত যাতে নিজৰ একাউণ্ট নম্বৰ নিদিয়ে। নেদেখা মানুহৰ পৰা হোৱাটছআপ কল আহিলে ফোন যাতে নধৰে, বিশেষকৈ ভিডিঅ' কল। বহুতবিলাক মানুহে ভিডিঅ' কল ধৰে, ইফালৰ পৰা কোনোবা বেয়া চিন্তা কৰা মানুহ থাকে, অলপ 1 মিনিটৰ কাৰণে যে ভিডিঅ'টো খুলি লয়, তাৰ ওপৰতে বেয়া চিনেমা বনাই লয়। ই লাখ লাখ টকা মানুহৰ পৰা তেওঁলোকে ব্লেকমেইল কৰে। গতিকে একেবাৰে নাজানা মানুহৰ ভিডিঅ' কল যিমানেই দিয়ক, কেতিয়াবা আনকি নিজৰ ঘৰৰ মানুহৰো ফটোত প্ৰফাইল পিকচাৰ দেখিলে চিনা মানুহৰ প্ৰফাইল পিকচাৰ যেনো লাগিব, কোনো কাৰণতে ভিডিঅ' কল তুলিব নালাগে। এবাৰ অডিঅ' কলত কথা পাতিহে ভিডিঅ' কল ধৰিব লাগে। এই সাৱধানতা অলপমান আমি চাইবাৰ ক্ৰাইম তেতিয়া ৰোধ হ'ব যেতিয়া ৰাইজ সচেতন হ'ব। বহুতে লাজতে আমাক কমপ্লেইনো নিদিয়ে, গতিকে আমি বিচাৰো কৰিব নোৱাৰোঁ। এই দিশবিলাক আমি চাব।